itu belahnya dulu biar bisa rical. Sungat KGB itu jindol beli kok emang bukan mas itu di dinit ya aja harus bisa harus nyur jala jadi hoi kok lari খাবলে ভাল হব খাব ভাল হব এইটো কচু কচু কি ৰান্ধিব বেলাহী দিম তাৰপিছত আৰু ইন্দল বাহৰ সুগন্ধি ইন্দল বনাই মাছখন মাছ এইটো এইটো দিম অলপ কচু দি কি মানে গাহৰি মাংস ৰান্ধি মানে কচু অকল সেইটোৱেই আৰু কচু কচু এতিয়া কি দিব এতিয়া কি দিব ওলাইছে বেলাহী দিব লৈছো বেলাহী দিছে এইটো বেলাহী দিলো বেলাহী পিছত আৰু ইটা সুঙাত থাকে যে এইটো হিন্দল বুলি কয় আমাৰ শুকান মাছ এইটো দি দিম এতিয়া আচ্ছা তাৰপিছত আৰু মিহুৰ জ্বালা যদি হৈ গ'ল আৰু খাবলৈ ভাল হ'ব খাব ভাল হ'ব এইটো কি কচু দিয়া হৈছে এইটো এই কচু এই জংঘলীয়া কচু আচ্ছা আপুনি প্ৰথমতে এইটো কেনেকৈ বনাইছিলে কি কি পানী দি ফেলে আৰু নিমখ দি ফেলে আৰু তাৰপিছত বিলাহী দি দিছে অঁ বিলাহী দিলোঁ আৰু কিবা মছলা দিব লাগে নেকি মছলা মানে আদা ৰচুন জ্বালা সেয়ে আৰু আৰু বেলেগ নাই সেনেকে খাব ভাল হয় এইটো কি দাদা এইটো শুকান মাছৰ গুড়া এই কচু আঞ্জাত দিম এইটো এইটো এতিয়া দি দিব দি দিম এইটো কিমান দিন আগত বনাই ৰাখে এইটো এইটো বহুত দিন ৰাখিব পাৰে ৰাখিব এতিয়া তাত দি দিব ন এতিয়া দি দিম জ্বালা শুনি খাই ভাল লাগিব নিহৰি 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 আদা নহৰু আৰু জলকীয়া দি দিয়া হৈছে ইয়াতে গোটেই কচুখিনি সিজি যোৱাৰ পাছতে বিলাহী দিছিলে তাৰপিছত হিন্দল এয়া আদা আদা দিয়া হৈছে এই মুহূৰ্তত এয়া আদা দিছে এয়া আদা নহৰু জলকীয়াৰ পেষ্ট এইদৰে শেষত দি দিয়া হয় আৰু এইদৰে এজনে লৰাই আছে কেৰাহীটো সুন্দৰ গুণ এটা ওলাইছে দাদা এই কচুটো যে ৰান্ধিছে এইটো কি বুলি কয় এইটো হিংৰু বুলি কয় হিংৰু খান মানে কচুৰ আঞ্জা মানে কচুৰ আঞ্জা কচুৰ আঞ্জা আৰু হিংৰু খান বুলি এইটো কাৰ্বি ভাষাত কয় কাৰ্বি ভাষাত এইটো এয়া কচু আৰু হিন্দল দি ৰান্ধা কচু এয়া কি দিছে শেষত এইটো ধনিয়া পাত এয়া ধনিয়া পাত দিছে নামিব হৈ গ'ল এয়া এতিয়া সম্পূৰ্ণ হৈ উঠিছে এয়া নমাই দি খাব পৰা হৈ গৈছে এতিয়া